নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা 14 মাৰ্চত বটৰুৱা থানলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ 108 কোটি উত্তৰ বয়াৰে নিৰ্মাণ কৰা হৈ থকা বটৰ প্ৰকল্পৰ কাম পৰ্যায়ৰ প্ৰথম কাম মুকলি কৰাৰ লগতে দ্বিতীয় পৰ্যায়ৰ কামৰ শুভাৰম্ভ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে দেওবাৰে বটৰুৱাৰ প্ৰকল্পৰ বুজ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বটৰুৱাৰ প্ৰকল্পত উপস্থিত হৈ কামৰ অগ্ৰগতিৰ বুজ ললে মুখ্যমন্ত্ৰী ইতিমধ্যে প্ৰথম পৰ্যায়ৰ কাম সম্পূৰ্ণ হৈছে আজি অমিত শ্বাহৰ ভ্ৰমণ কাৰ্যসূচী সন্দৰ্ভত আলোচনাত মিলিত হয় মুখ্যমন্ত্ৰী গৰাকীয়ে রাজ্যত পুনৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে অসমৰ জাতীয় সংগঠনসমূহ সদৌ অসম ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠী সংগঠনৰ আহ্বান মৰ্মে দেওবাৰে জিলাই জিলাই ৰূপায়ণ কৰা হৈছে 12 ঘণ্টীয়া অনশন কাৰ্যসূচী পুনৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে ধেমাজি জিলা ছাত্ৰ সন্থা প্ৰতিবাদী ছাত্ৰ সংগঠনটোৰ লগত জনগোষ্ঠী সংগঠনৰ সহযোগত জিলা সদৰত পুৱা 6 বজাৰ পৰা অনশনত বহিছে ছাত্ৰ সন্থাৰ কৰ্মীসকল নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীৰে সদৌ অসম ছাত্ৰ সন্থাৰ অনশন কাৰ্যসূচী মহানগৰীৰ দীঘলী পুখুৰী পাৰত দেওবাৰে পুৱা 7 বজাৰ পৰা আৰম্ভ হয় অনশন কাৰ্যসূচী কামৰূপ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত 12 ঘণ্টীয়া অনশন কাৰ্যসূচী কাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া কা যদি বেয়া উচ্চতম ন্যায়ালয়ে নিজে বাতিল কৰিব আই এম ডি টি আইনো উচ্চতম ন্যায়ালয়ে বাতিল কৰিছিল আই এম ডি টি আইন বাতিলৰ বাবে কোনো আন্দোলন হোৱা নাছিল কাৰ বিৰুদ্ধে এতিয়া আন্দোলনৰ কোনো অৰ্থ নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী রাজ্যজুড়ি অব্যাহত আছে রাজ্য সরকার বিকাশ যাত্রা অন্যান্য প্রান্তর সমান্তরালভাবে কলিয়াবরত অনুষ্ঠিত হয়েছে বিকাশ যাত্রা অনুষ্ঠান কলিয়াবরত প্রায় 250 কোটি টাকার আসনের আধারশিলা স্থাপন করব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় রাজ্যজুড়ি অব্যাহত আছে রাজ্য সরকার বিকাশ যাত্রা অন্যান্য প্রান্তর সমান্তরালভাবে কলিয়াবরত অনুষ্ঠিত হব বিকাশ যাত্রা অনুষ্ঠান কলিয়াবরত প্রায় 250 কোটি টাকার আসনের আধারশিলা স্থাপন করব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় নির্বাচনের দিন ঘোষণা প্রাক্ষণত দেশের নির্বাচন আয়ুক্ত অরুণ গোয়েলর পদত্যাগে রাজনৈতিক মহলত আলোড়নের সৃষ্টি করেছে ইতিমধ্যে রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে গ্রহণ করেছে অরুণ গোয়েলর পদত্যাগ পত্র 2022 নভেম্বর দায়িত্ব গ্রহণ করেছিল অরুণ গোয়েলে নির্বাচন আয়ুক্ত অরুণ গোয়েলর পদত্যাগক লৈ কংগ্রেসের কে সি বেণুগোপালের প্রতিক্রিয়া সরকারে মুক্ত আর নিকা নির্বাচন নিবিচারে গোয়েলর পদত্যাগক লৈ সমালোচনা বেণুগোপালের বিজনীর দুটরীত ভোটগ্রহণের বিপিএফ দলের যোগদান কাৰ্যসূচী ভেটাগাঁৱত অনুষ্ঠিত হৈছে এই যোগদান কাৰ্যসূচী সভাত ইউ পি পি এল আৰু বিজেপিৰ পৰা অৰ্ধশতাধিক কৰ্মী আনুষ্ঠানিকভাৱে বি পি এফ দলত যোগদান কৰে এই যোগদান কাৰ্যসূচীত উপস্থিত থাকে বি পি এফ দলৰ উপ সভাপতি খাম্পা বৰগয়াৰী দৰঙৰ পূব নাওদিয়াত এগৰাকী মহিলা শ্ৰমিকক ধৰ্ষণ কৰি হত্যা কৰে দুই পাখণ্ডই হত্যা কৰি পূব নাওদিয়াৰ এম জে মিতা ভাটাৰ চোলাত ভৰাই থলে মৃতদেহ মহিলাগৰাকীৰ স্বামীৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে ইতিমধ্যে তদন্ত কৰিছে আৰু গ্ৰেপ্তাৰ কৰিছে বালাৰাম হিমৰুং আৰু দেৱান মুৰ্মু নামৰ দুই লোকপটক দেওবাৰে কামাখ্যা ৰেল ষ্টেচনত জি আৰ পিয়ে অভিযান চলাই এজন যাত্ৰীৰ পৰা 2 পেকেট ব্ৰাউন চুগাৰ জব্দ কৰিছে 27 গ্ৰাম ব্ৰাউন চুগাৰ সহ আটকাধীন লোকজন হৈছে মণিপুৰ থোবাল জিলাৰ ৱাহিদুৰ ৰহমান আই আই টি গুৱাহাটীত আৰম্ভ হৈছে 28 সংখ্যক বাৰ্ষিক বৰ্ণিল সমাৱেশ শনিবাৰে নিশা এই সমাৱেশত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰমান মালিকৰ সংগীতৰ মায়াজাল উপভোগ কৰিলে লক্ষাধিক দৰ্শকে টিয়কৰ কলিয়াপানী আৰৰ্শ গাঁৱত পুনৰ নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ যোৰহাটৰ বন বিভাগে স্থাপন কৰা পিঞ্জৰাত আবদ্ধ হৈছে এটা নাহৰ ফুটুকি কেইটামান দিনৰ পূৰ্বে পিঞ্জৰাবদ্ধ কৰা হৈছিল আন এটা প্ৰকাণ্ড নাহৰ ফুটুকি মৰিগাঁৱৰ আয়ুক্ত দেৱাশীষ শৰ্মাৰ কণ্ঠত শুভ মুক্তি পালে মডাৰ গছত উজলি উলিছে ফাগুনৰ ৰঙাজুই এই শীৰ্ষক গীতটি জাগিৰোডৰ সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ বাকৰিত গীতটি মুকলি কৰে অসম পৌৰ বঁটা প্ৰাপক তিৱা লোকনৃত্য গুৰু নাদিৰাম দেউৰীয়ে বোকাজানৰ হৰিহজান ক্ৰীড়া সংস্থাৰ খেলপথাৰত আয়োজিত হৈছে ৰাজ্যিক ভিত্তিত খেল মহাৰণৰ ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাত চূড়ান্ত খেলত গোৱালপাৰা জিলাক 2-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰি বিজয় খিতাপ দখল কৰিলে কাৰ্বি আংলং জিলাই মুছলপুৰৰ অমৰাৱতী মিলনপুৰত গৰু ছাগলীৰ ওপৰত অমানসিক নিৰ্যাতন এটা পৰিয়ালৰ মচুৰ কলিতা আৰু বিজয় কলিতা নামৰ দুই ভাতৃয়ে অঞ্চলটোত দীৰ্ঘদিন ধৰি গৰু ছাগলীৰ ওপৰত অমানসিক অত্যাচাৰ চলাই অহাৰ অভিযোগ পৰিয়ালটোৰ বিৰুদ্ধে থানাত গোচৰ দিয়াৰ পাছতো আৰক্ষীয়ে লোৱা নাই কোনো ধৰণৰ ব্যৱস্থা জামুগুৰিহাটৰ খলিহামাৰীত ছাগলী পশু উদ্ধাৰ ৰমা দেৱী নামৰ এগৰাকী মহিলা পাকঘৰত সোমাই থকা অৱস্থাত উদ্ধাৰ হয় ছাগলী পহুটো উদ্ধাৰ হোৱা পহুটো কাজিৰঙা ষষ্ঠ সংযোজনৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহাৰ সন্দেহ কৰা হৈছে হোজাই জয়নগৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আব্দুল গনি নামৰ এজন লোকৰ ঘৰত অগ্নি সংযোগ হয় বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হৈছে অগ্নিকাণ্ড আৰু নিমিষতে জ্বলি ছাই হৈছে 8-9 লাখ টকাৰ সামগ্ৰী শিৱসাগৰ ডিমত চিকিৎসা মহাবিদ্যালয় শিলান্যাস কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 500 কোটি টকাৰে 100খন বিচনাযুক্ত চিকিৎসালয় নিৰ্মাণ কৰা হ'ব ৰক্তজনিত কৰ্কট ৰোগ শিশুৰ ৰোগ আৰু চিকিৎসা কেন্দ্ৰ শিলান্যাসো কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিউ বঙাইগাঁৱত গোৱালপাৰা আৰু কামাখ্যাৰ মাজৰ দ্বৈত ৰেলপথ মুকলি কৰে প্ৰধানমন্ত্ৰীয়ে ধূপধৰা আৰু ছয়গাঁৱৰ মাজৰ ৰেলপথৰ দ্বৈতকৰণ নিউ বঙাইগাঁও ৰঙিয়া আগিয়াথুৰীৰ মাজৰ দ্বৈত ৰেলপথ প্ৰকল্প মুকলি কৰে প্ৰধানমন্ত্ৰী মোদীক
প্ৰদুষ্ট নামৰ হাতীটোৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত সাফাৰী কৰে প্ৰদুষ্ট নামৰ হাতীটোক পৰিচালনা কৰিছিল মাউথ ৰাজুগোৱালে প্ৰধানমন্ত্ৰীক হাতী সাফাৰী কৰাই আপ্লুত হৈ পৰে মাউথ ৰাজুগোৱালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰধানমন্ত্ৰী অতিবাহিত কৰে প্ৰায় 2 ঘণ্টা পুৱা 5:45 মিনিটত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰে প্ৰধানমন্ত্ৰী গৰাকীয়ে প্ৰদুষ্ট নামৰ হাতীটো প্ৰায় 20 মিনিট সময় সাফাৰী কৰে মোদী হাতী সাফাৰী সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মাউথ ৰাজুগোৱালৰ পৰা জানিব বিচাৰি বন্যজন্তুৰ বিষয়ে জানিব বিচাৰে আৰু কাজিৰঙাত দেখা গড়টো মতানে মাইকী বুলি প্ৰশ্ন কৰিছিল মোদীয়ে মোদীৰ হাতী সাফাৰী সময়ত লগত গৈছিল 6টা হাতীও টুৰিষ্ট গাইড ইপ্সা সিঙৰ জিপ্চিত উঠি কাজিৰঙা সফৰ কৰিলে মোদীয়ে প্ৰধানমন্ত্ৰীৰ সৈতে 7খন জিপ্চি একেলগে চাফাৰী কৰিছিল কাজিৰঙাত প্ৰধানমন্ত্ৰীক চাফাৰী কৰাবলৈ পাই নিজকে ভাগ্যৱান বুলি ক'লে ইপ্সা সিঙে প্ৰধানমন্ত্ৰীৰ জিপ চাফাৰীত সংগ দিয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালক সোণালী হোছে কাজিৰঙাত বিগ ফাইভৰ ভিতৰত গড় হাতী দল হৰিণা মহৰ বিচৰণ দেখি অভিভূত হৈ পৰিল প্ৰধানমন্ত্ৰীগৰাকীয়ে মিহিমুখত খাদ্য খোৱালে বন বিভাগৰ ঘৰচীয়া হাতীক বন দুৰ্গা বাহিনীৰ 37গৰাকী মহিলা বনকৰ্মীৰ সৈতে মত বিনিময় কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে বন বিভাগৰ সমস্যাৰ বিষয়েও কথা পতাৰ লগতে প্ৰধানমন্ত্ৰীয়ে উৎসাহ যোগালে বন বিতৰুৱাসকলক প্ৰধানমন্ত্ৰীৰ সৈতে কথা পাতি উৎফুল্লিত হৈ পৰে বন দুৰ্গা কেমোফ্লেজ পোচাক পৰিধান কৰা প্ৰধানমন্ত্ৰীক দেখা গ'ল কাজিৰঙাত 2 ঘণ্টাৰো অধিক সময় কাজিৰঙাত কটোৱাৰ পিছত প্ৰধানমন্ত্ৰীয়ে এক্সট দিলে কেইবাখনো আলোকচিত্ৰ য'ত দেখা গৈছে বনকৰ্মীসকলৰ সৈতে হাতীৰ সৈতে এক বিশেষ দৃশ্য হাতত কেমেৰা লৈ কাজিৰঙা দৰ্শনৰ সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে নিজেও তুলিলে ফটো বিশ্ববিখ্যাত এশিঙীয়া গড়ৰ লগতে হাতী বনৰীয়া মহ দেখি আপ্লুত হৈ পৰে প্ৰধানমন্ত্ৰীগৰাকী ছচিয়েল মিডিয়াত দিলে কাজিৰঙা তোলা কেইবাখনো দৃষ্টিনন্দন ফটোগ্ৰাফ কাজিৰঙা পৰিদৰ্শন কৰোঁতে মোদী উঠা প্ৰদুষ্ট নামৰ হাতীটো পৰিচালনা কৰিছিল মাউথ ৰাজুগোৱালাই প্ৰধানমন্ত্ৰীৰ সান্নিধ্য লাভ কৰি আনন্দিত হৈ পৰে ৰাজুগোৱালা টুৰিষ্ট গাইড ইপ্সা সিঙৰ জিপ্চিত উঠি কাজিৰঙা সফৰ কৰিছিল মোদীয়ে নিজকে ভাগ্যৱান বুলি ক'লে ইপ্সা সিঙে অৱসৰ ল'বলৈ আৰু 1.5 বছৰ আছে ইপ্সা সিঙৰ শনিবাৰে প্ৰধানমন্ত্ৰীয়ে 4খন ৰাজ্যৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে আৰু 5:45 কাজিৰঙাৰ ভ্ৰমণেৰে আৰম্ভ হোৱা কাৰ্যসূচী কাশীৰ বিশ্বনাথ মন্দিৰত নিশাৰ প্ৰাৰ্থনাৰে অন্ত পৰিব অসম অৰুণাচল পশ্চিমবংগ আৰু উত্তৰ প্ৰদেশৰ এই 4খন ৰাজ্যত আছে প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী কাজিৰঙা চাফাৰীৰ পিছত অৰুণাচলৰ ইটানগৰত উপস্থিত হৈ প্ৰধানমন্ত্ৰী অৰুণাচলৰ চেলা পাছত নৱনিৰ্মিত সুৰংগ পথ মুকলি কৰিলে মোদীয়ে ইটানগৰত এখন জনসভাতো অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে চেলা সুৰংগ মুকলি কৰি ৰাজ্যক সম্বোধন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে অষ্টলক্ষীক লৈ আমাৰ চৰকাৰৰ বিশেষ লক্ষ্য আছিল অৰুণাচলৰ 35,000 পৰিয়ালে এটাকৈ ঘৰ লাভ কৰিবলৈ সক্ষম হৈছে খোৱা পানী যোগান আঁচনিৰ পৰা উপকৃত হৈছে অৰুণাচলৰ জনতা 5 বছৰত কৰিব পৰা কাম কংগ্ৰেছে 20 বছৰত কৰিছিল বুলি কটাক্ষ কৰে মোদীয়ে বিজেপি চৰকাৰে উত্তৰ পূবক লৈ টইল খেজুৱাৰ মিছন লৈছিল মই নিৰ্বাচনৰ বাবে নহয় আপোনালোকৰ বাবে কাম কৰোঁ দুদিন পূৰ্বে উত্তৰ পূবৰ ঔদ্যোগিক নীতি উন্নতি অনুমোদন জনোৱা হৈছে বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে উত্তৰ পূবত প্ৰায় 12খন শান্তি চুক্তি স্বাক্ষৰ কৰা হৈছে উত্তৰ পূবৰ উদ্যোগ খণ্ডক নতুন শিখৰলৈ লৈ যাব উন্নতিয়ে ৰন্ধন গেছৰ চিলিণ্ডাৰত 100 টকাকৈ কমাই দিছে চৰকাৰে উত্তৰ পূবত নলছে জল আঁচনিয়ে যথেষ্ট অগ্ৰগতি লাভ কৰিছে উত্তৰ পূবৰ মহিলাক লাখপতি বাইদেউক বনোৱাৰ কাম চলি আছে কংগ্ৰেছৰ চৰকাৰে আন্তঃগাঁথনি কাম কৰা নাছিল কংগ্ৰেছ চৰকাৰে এই সময়ত কেলেংকাৰী কৰিব আছিল আৰু চেলা সুৰংগ আয়োগেও নিৰ্মাণ কৰিব পাৰিলেহেঁতেন দুটা সমষ্টি থকাৰ বাবে চেলা সুৰংগ বনোৱা নাছিল কংগ্ৰেছে মোদীয়ে ভোটাৰক সংখ্যা চাই কাম নকৰে বতৰৰ বাবে মই চেলাপাছলৈ যাব পৰা নাছিলোঁ তৃতীয় কাৰ্যকালত মই আহি চেলাপাছৰ সুৰংগ চাবলৈ যাম দেশৰ নতুন প্ৰজন্মক চেলা সুৰংগ চাব আহিবলৈ আহ্বান জনাইছে মোদীয়ে 7 দশকৰ কাম আমি 1 দশকত কৰিছোঁ বুলি কয় মোদীয়ে দিবাং নদী বান্ধ সবাতোকৈ ওখ নদী বান্ধ হ'ব কংগ্ৰেছে উত্তৰ পূবত কাম কৰা নাছিল সংসদত উত্তৰ পূবৰ সাংসদে কাম কৰা গুৰুত্ব দিয়া নাছিল কংগ্ৰেছে অৰুণাচলৰ সকলো লোকে মোৰ পৰিয়াল আপোনালোকে যি সপোন সেয়া মোৰো সপোন বুলি মন্তব্য কৰে মোদীয়ে বঙাইগাঁৱৰ ডাংতলত নিৰুদ্দিষ্ট কিশোৰী মৃতদেহ উদ্ধাৰক কেন্দ্ৰ কৰি উত্তেজনা অব্যাহত মহাবীৰ স্থানত কেইবা শতাধিক লোকে সাব্যস্ত কৰিছে প্ৰতিবাদ আৰক্ষীৰ সৈতে হতাহতে লিপ্ত হয় প্ৰতিবাদকাৰীসকল শৰীৰত নিৰ্যাতনৰ চিন থকাৰ ফলত কিশোৰীগৰাকীক হত্যা কৰি পেলাই থৈ যোৱা বুলি স্থানীয় ৰাইজে সন্দেহ কৰিছিল হত্যাকাণ্ডত প্ৰেমিকৰ উপৰিও কেইবাগৰাকীও যুৱক জড়িত থকাৰ অভিযোগ ইতিমধ্যে পৰিয়ালৰ এজাহাৰৰ ভিত্তিত ছফৰাজ হুছেইন নামৰ যুৱকজনক আটক কৰিছে আৰক্ষীয়ে বিজনী পানবাৰীত বন্দুকসহ 3টা চোৰাং চিকাৰী গ্ৰেপ্তাৰ কৰা হৈছে নিশা মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া বনাঞ্চলত অভিযান চলাই জব্দ কৰে 2টা হস্তনিৰ্মিত বন্দুকৰ লগতে বিভিন্ন অংগ পতংগ ধৃত চোৰাং চিকাৰী 3টা কদমগুৰি ধনসিং গয়াৰী অশোক ব্ৰহ্ম আৰু বেৰগ মুছাহাৰী দীৰ্ঘদিন ধৰি মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত প্ৰৱেশ কৰি হৰিণ আৰু বিভিন্ন বন্যজন্তু হত্যা কৰি বৃহৎ এখন মাংসৰ বজাৰ বনাইছিল চোৰাং চিকাৰী চক্ৰটোৱে দুদিন পূৰ্বে এজন লোকৰ লগত হৰিণাৰ মাংস বিক্ৰী কৰাৰ বাবে দৰ দাম চলি থকাৰ তথ্য পোৱা গৈছে
মণিপুৰৰ ননে জিলাত হোকাপহ ঘটনা সংঘটিত হৈছে ভূমিস্খলনত নিহত হৈছে সারি কিফুৰ ছাত্ৰ ভূমিস্খলনত গুৰুতৰভাৱে আহত হৈছে তিনিটা কিফুৰ সংগ্ৰাম গাঁৱত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা আহতসকলক স্থানীয় নাংবা হস্পিটেলত ভৰ্তি কৰা হৈছে আহত ছাত্ৰকেজনৰ ঘৰ হৈছে লংমাইৰ সংগ্ৰাম গাঁৱত জুবিন গাৰ্গলে সূৰ্যকণ্ঠ বঁটা বিবৰুৱা কলেজৰ প্ৰাক্তন বিদ্যাৰ্থী সংস্থাই আগবঢ়াইছে এই বঁটা বিবৰুৱা কলেজৰ 80 বছৰীয়া জয়ন্তীত জুবিনক সূৰ্যকণ্ঠ বঁটা প্ৰদান কৰা হৈছে উল্লেখযোগ্য যে বিবৰুৱা কলেজৰ প্ৰাক্তন ছাত্ৰ আছিল জুবিন গাৰ্গ ঐতিহাসিক মণিকৰ্ষৰ দেৱালয় ৰুদ্ৰেশ্বৰ দেৱালয়ত মহাদেৱৰ আৰাধনা ৰজাদিনীয়া পৰম্পৰাৰ ৰুদ্ৰেশ্বৰ দেৱালয়ত পূজা অৰ্চনা কৰা হয় পুৱা মন্দিৰত ভক্তসকলৰ মাজত আমিষ ভোগ বিতৰণ কৰা হয় শিলহাকৰ ত্ৰিনয়ন মন্দিৰতো মহাদেৱৰ পূজা অৰ্চনা শিৱৰাত্ৰি উপলক্ষে মন্ত্রী বিমল বৰাৰ কনভয় দুর্ঘটনাগ্রস্ত শিবসাগৰ দুর্ঘটনা পতিত হয় মন্ত্রী বিমল বৰাৰ কনভয়ৰ বাহন প্রধানমন্ত্রী মোদীর সভালৈ অহাৰ পথতে দুর্ঘটনা পতিত হয় বিমল বৰাৰ বাহন দুর্ঘটনা ফলত আহত হয় আৰক্ষী আৰু বিজেপি কাৰ্যকর্তা শিবৰাত্রি উপলক্ষে হাজাৰ হাজাৰ লোকৰ সমাবেশ বাইহাটাৰ শিৱনলীয়া থানত শিবৰাত্রিৰ নিশা হাজাৰ হাজাৰ অৰিয়াৰ আলোকেৰে আলোকিত হল থানখন শিবৰাত্রি নিশা জনসমূদ্ৰত পৰিণত হয় শিৱনলীয়া থান মধ্যপ্ৰদেশৰ বিদিশা জিলাত সংঘটিত হৈছে ভয়ংকৰ ঘটনা জেঠেৰেকে জ্বলাই দিলে বোৱাৰীক এগৰাকী নৱবিবাহিতা বোৱাৰীক জুই লগাই হত্যা কৰে দেউৰেকে ঘটনাৰ সময়ত মহিলাগৰাকীৰ স্বামী আছিল এখন ফাৰ্মত আৰু এই ঘটনা জড়িত আছে মহিলাগৰাকীৰ শহুৰেকো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ দিনাই জাগিৰতত কাৰ সমৰ্থন ওলাই আহিছিল একাংশ হিন্দু যুৱ পৰিষদৰ একাংশ সদস্য উভতি ধৰিলে জুবিন গাৰ্গক সংগঠনটোৱে অতি শীঘ্ৰে নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰিবলৈ চৰকাৰক আহ্বান জনায় আই আই টি গুৱাহাটীত সংগীতৰ মায়াময় পৰিৱেশ আৰম্ভ হৈছে শিক্ষানুষ্ঠানখনৰ 28 সংখ্যক বাৰ্ষিক বৰ্ণিল সমাৱেশ উত্তৰ পূব ভাৰতৰ সৰ্ববৃহৎ শিক্ষাৰ্থীৰ বৌদ্ধিক সাংস্কৃতিক সমাৱেশত মনোগ্ৰাহী অনুষ্ঠানৰ চমক দেশীয় ব্ৰেণ্ডৰ পৰা আন্তঃৰাষ্ট্ৰীয় মিউজিক ব্ৰেণ্ড ৰক ফিনিক্স ৰগা সৌন্দৰ্য পৰি কিংবা উত্তৰ পূবৰ লোকসংগীতৰ বহু ভিন্নৰঙী অনুষ্ঠান কিষ্টেন খ্যাত আৰমান মালিকৰ সংগীতৰ মায়াজাল উপভোগ কৰিব ডেৰ লক্ষাধিক দৰ্শকে মুঠতে বিৰামহীন সংগীতৰ মূৰ্চনাই লহৰ তুলিব তথ্য প্ৰযুক্তি উত্তৰণ ক্ষেত্ৰ আই আই টিৰ গুৱাহাটীত প্ৰধানমন্ত্ৰীৰ আগমনক লৈ শ শ ট্ৰাক আবদ্ধ ডিব্ৰুগড় ৰাজপথত শুক্ৰবাৰ নিশাৰ পৰাই আবদ্ধ হৈ আছে শ শ ট্ৰাক নিশা আৰক্ষী আবদ্ধ কৰি ৰাজপথতে ৰাখি থয় মালবাহী ট্ৰাকসমূহ আবদ্ধ ট্ৰাকসমূহৰ বাবে যান বাহন চলাচলতো সমস্যাৰ সৃষ্টি হয় বাক্সাৰ সীমান্ত অঞ্চলত অব্যাহত আছে ভূটানৰ নলট্ৰামৰ অবাধ প্ৰচলন ভাৰত ভূটান সীমান্তত অঞ্চলৰ দোকানে বজাৰে এতিয়া উপলব্ধ ভুটীয়া টকা ভুটীয়া টকাৰ অবাধ প্ৰচলনে যাক অৰ্থনীতিলৈ আনিছে অশনি সংকেত বাক্সাৰ ভাৰত ভূটান সীমান্তৰ সোণাজুলিত প্ৰচলিত হৈ আছে নলট্ৰাম বাক্সাৰ সোণাজুলি বজাৰত এতিয়া সহজে উপলব্ধ ভুটীয়া মুদ্ৰা প্ৰতিগৰাকী দোকানী গ্ৰাহকৰ হাতে হাতে ভুটীয়া টকা এশ টকীয়া নোটৰ পৰা 500 টকীয়া নোটলৈ উপলব্ধ ভুটীয়া নলট্ৰাম সীমান্ত অঞ্চলটোৰ দোকানে বজাৰে অবাধ হাৰত চলি আছে ভুটীয়া নলট্ৰামৰ প্ৰচলন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি আধাৰশিলা স্থাপন কৰিলে শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ যোৰহাট মেলেং মেটেলি পথাৰৰ পৰাই ভাৰ্চুৱেলি আধাৰশিলা স্থাপন কৰে ডিমৰ মস্কৰাত নিৰ্মাণ কৰা হ'ল শিৱসাগৰ চিকিৎসা মহাবিদ্যালয় অৰুণাচল প্ৰদেশৰ বিজেপিৰ বিধায়ক ফচুম সিংহৰ মৃত্যু অৰুণাচল প্ৰদেশৰ পশ্চিম চাংলাং সমষ্টিৰ বিধায়ক আছিল ফচুম সিংহুন হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় বিজেপিৰ বিধায়কগৰাকীৰ শিৱ চতুৰ্থী উপলক্ষে ত্ৰিপুৰাৰ আগৰতলাটো দেখা গ'ল ব্যাপক ভিৰ পুৱাৰে পৰা আগৰতলা শিৱ মন্দিৰসমূহত ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হয় নিশাৰ ভাগতো শিৱ মন্দিৰসমূহলৈ অগণন ভক্তৰ সোঁত শিৱলিংগত গাখীৰ ঢালি মহাদেৱক আৰাধনা কৰিলে ভক্তসকলে প্ৰধানমন্ত্ৰী নিশে কাষৰ পৰা সান্নিধ্য লাভ কৰি আনন্দিত হৈছে এজন ব্যক্তি প্ৰধানমন্ত্ৰীৰ নিশা কটোৱা আৰক্ষী অতিথিশালাত কহৰাৰ এজন যুৱকে লাভ কৰে সান্নিধ্য প্ৰধানমন্ত্ৰীৰ আছুতীয়া কোঠাত টিভি সংযোগ কৰিবলৈ যাওঁতে বিষ্ণু দত্ত নামৰ যুৱকজনে লাভ কৰে সাক্ষাৎ ৰঙাপাৰাৰ শিৱ মন্দিৰত শিৱৰাত্ৰি উপলক্ষে পুৱাৰে পৰা ভক্তপান ৰাইজৰ ভিৰ ভক্তপান ৰাইজে পুৱাৰে পৰা শাৰী পাতি মহাদেৱক পূজা অৰ্চনা কৰে চাকি ধূপ বেলপাত আৰু গাখীৰ ঢালি ভক্তপান ৰাইজে পূজা অৰ্চনা কৰিলে শিৱ যমুনামুখত আটক এজন ড্ৰাগছ সৰবৰাহকাৰী যমুনামুখৰ বৰজাৰী মাজগাঁৱৰ পৰা আটক হৈছে মইনুদ্দিন নামৰ ড্ৰাগছ সৰবৰাহকাৰীটো এটা চাবোনৰ বাকচত ভৰ্তি আছিল হেৰইন আৰু উদ্ধাৰ কৰে জব্দ কৰে বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি বিজনী পাণবাৰীত বন্ধুসহ তিনিটা চোৰাং চিকাৰী গ্ৰেপ্তাৰ নিশা মানা ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া অঞ্চলত চলাইছিল অভিযান গ্ৰেপ্তাৰ হৈছে ঝনচিং গয়াৰী অশোক ব্ৰহ্ম বেৰগ মুছাহাৰী দুটা হস্তনিৰ্মিত বন্ধুক আৰু বন্যজন্তুৰ বিভিন্ন অংগ পতংগ জব্দ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনৰ বাবে ব্যাপক সমস্যাৰ সৃষ্টি হয় কলিয়াবৰ তিনিআলিত যান বাহনৰ অভাৱত হাহাকাৰ দূৰণিপতীয়া যাত্ৰী উজনি নামনিয়াৰ উত্তৰ অসমলৈ যোৱা যাত্ৰীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় নিশাৰ পৰা কলিয়াবৰত আবদ্ধ হৈ আছে গধুৰ যান বাহন আৰু শ শ ট্ৰাক অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থীক লৈ 11 তাৰিখে চূড়ান্ত সিদ্ধান্ত ল'ব এ আই চি চিয়ে এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিজেপিৰ প্ৰতিশ্ৰুতিৰ এটা হিচাপ নিকাচ হ'ব এইবাৰ লোকসভা নিৰ্বাচনত বিৰোধী ঐক্য 100% অক্ষত আছে বুলি মন্তব্য ভূপেন বৰা প্ৰধানমন্ত্ৰীৰ আগমনৰ সময়তে নৌকা লিখা কলা পতাকা আঁৰিলে বীৰ লাচিত সেনা অসমে
ৰংঘৰৰ সন্মুখত আৰু দিখো দলংৰ ওপৰত কলা পতাকা আৰি প্ৰতিবাদ বিৰলাছি থানাৰ পুৱাই ৰংঘৰ আৰু দিখো দলংত দেখা গল কলা পতাকা ৰাজৰ শিক্ষা বচাওক যৌথ সংগ্ৰাম সমিতি উদ্যোগত জনজাগৰণ সভা মূল পাঁচটা দাবীৰে গুৱাহাটী আদৰ্শ হাই স্কুলত ৰাজহুৱা শিক্ষা ৰক্ষাৰ দাবীত অনুষ্ঠিত হয় জনজাগৰণ সভাখন ৰাষ্ট্ৰীয় শিক্ষা নীতি অনুসৰি একত্ৰীকৰণৰ নামত স্কুল কলেজৰ বিলুপ্তিৰ বন্ধ কৰা কৰ্মচাৰী বিনা চৰ্তে পদক্ষেপকৰণ কৰা বেতন সুৰক্ষা হত এত শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰ দাবীৰে জনজাগৰণ সভা জাগিৰোডৰ পালিগুৰিত অচিনাক্ৰমিতাদে উদ্ধাৰ এখন পিতনিত অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো ব্যক্তিজনক দুৰ্বৃত্তই হত্যা কৰি পিতনিত পেলাই থৈ যোৱাৰ সন্দেহ মৰিগাঁও আৰক্ষীয়ে উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে মৃতদেহ বঙাইগাঁও আৰক্ষী জালত পৰিছে গাড়ী চোৰৰ গেং মেঘালয় যোৱাৰ পৰা আৰক্ষীয়ে খেদি খেদি কৰায়ত্ব কৰে আজিজুৰ আলী আৰু জনি উদ্দিন আলীক এবিচিৰ এজন ব্যৱসায়ীৰ বলেৰ' পিকআপ ভানখন চুৰি কৰি শ্বিলং অভিমুখে গৈ আছিল চোৰকেইটা ধৃত চোৰকেইটাৰ স্বীকাৰোক্তিৰ ভিত্তিত আজাৰাৰ পৰা গ্ৰেপ্তাৰ হৈছে আন দুটা চোৰ ধৃত চোৰকেইটা হৈছে আমিৰ আলী আৰু ৰাজাক আলী চোৰ দুটাৰ পৰা আৰক্ষীয়ে জব্দ কৰে এখন আৰ্টিকা বাহন গুৱাহাটী মণিৰাম দেৱান বাণিজ্য কেন্দ্ৰত তিনিদিনীয়াকৈ ন মাৰ্চৰ পৰা অনুষ্ঠিত হৈছে ছাউণ্ড লাইট এক্সপ' ছাউণ্ড এছ'চিয়েচনৰ দ্বাৰা মুকলি হয় শব্দমানী নামৰ এখন আলোচনী দেশৰ বিভিন্ন প্ৰান্তৰ শব্দযন্ত্ৰী আৰু পোহৰ যন্ত্ৰীসকলে এক্সপ'ত অংশগ্ৰহণ কৰিছে আমচোৰ প্ৰাক্তন কেন্দ্ৰীয় উপসভাপতি আৰু কেন্দ্ৰীয় সম্পাদকৰ বি এফ পি এফ পদত যোগদান হাগ্ৰামা মহিলাৰী উপস্থিতিত ৰফিকুল ইছলাম আৰু ৰিহজান আহমেদে বি পি এফত যোগদান কৰে উল্লেখ যে এদিন পূৰ্বে দুয়োজনে আমচোৰ পৰা পদত্যাগ কৰিছিল অহা 14 মাৰ্চত বতৰাৱা থানলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গৃহমন্ত্ৰী অমিত শ্বাহে 188 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈ থকা বতৰাৱা প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কাম মুকলি কৰাৰ লগতে দ্বিতীয় পৰ্যায়ৰ কামৰ শুভাৰম্ভণি কৰিব গুৱাহাটী জালুকবাৰীত উৎখাত হানি ট্ৰেপিং চক্ৰ জালুকবাৰী চাহ গলিত আৰক্ষীয়ে অভিযান চলাই উৎখাত কৰে হানি ট্ৰেপিং চক্ৰটো হেনা পাৰবিন আৰু মেহজবিনৰ ভাড়াঘৰত দীৰ্ঘদিনৰ পৰা চলি আছিল এই চক্ৰ হানি ট্ৰেপিং চক্ৰতে বহু লোকক জালত পেলাই ব্লেকমেইল কৰি বহু ধন মোকলাই নিছিল এগৰাকী ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত জালুকবাৰী আৰক্ষীয়ে উৎখাত কৰে চক্ৰটো আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে ছাদ্দাম হুছেইন ফৰিদা বেগম আৰু মেহজবিন বৰপেটাৰ সমষ্টিৰ অগপৰ প্ৰাৰ্থী কোন হ'ব তাক লৈ চৰ্চা অব্যাহত আছে ইয়াকে লৈ এতিয়া বৰপেটা প্ৰেছ ক্লাবত অসম আন্দোলনৰ সংগ্ৰামী সতীৰ্থসকলৰ এখন সভা অনুষ্ঠিত হয় বৰপেটাৰ এগৰাকী যোগ্য লোকক প্ৰাৰ্থিত্ব দিবলৈ অগপৰ নেতৃত্বৰ প্ৰতি আহ্বান জনায় দেওবাৰে শোণিতপুৰত বিকাশ যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে চিতলমাৰী উচ্চেদিত অঞ্চলত সৌৰ শক্তি প্ৰকল্পৰ কৰিব ভূমিপূজন ইফালে মুখ্যমন্ত্ৰীৰ ভৱনৰ আগদিনা ঢেকিয়াজুলি 3 নং চিতলমাৰীত উচ্চেদিত লোকৰ বিক্ষোভ প্ৰায় এবছৰ পূৰ্বে ঢেকিয়াজুলিৰ চিতলমাৰীত চলিছে প্ৰশাসনৰ উচ্ছেদ অভিযান উচ্ছেদ অভিযান চলাৰ পিছতো আজিলৈকে উচ্ছেদিত ভূমিত 200 শতাধিক মানুহে বসবাস কৰি আছে আৰু বিভিন্ন খেতিও কৰি আছে নৰেন্দ্ৰ মোদীৰ অসম আগমনৰ সময়ত ডুমডুমাত কা আন্দোলনৰ কাৰ বিৰুদ্ধে লাচিত সেনাৰ প্ৰতিবাদ কলা পতাকা লৈ 200 শতাধিক বীৰ লাচিত সেনাৰ নেতা কৰ্মীয়ে কৰিছে উত্তাল প্ৰতিবাদ পৰৱৰ্তী সময়ত আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ হাতৰ পৰা কাঢ়ি নিয়ে কলা পতাকাসমূহ গাড়ী সৰবৰাহকাৰী চক্ৰ বিক্ৰী কৰা গহপুৰৰ যুৱতীক বিশাখাপট্টনমত উদ্ধাৰ বন্দৰদুৱাৰ এখন হোটেলত কৰ্মৰত এগৰাকী যুৱতীক প্ৰলোভনেৰে পলুৱাই নি বিক্ৰী কৰি দিছিল বিশাখাপট্টনমত আৰক্ষীয়ে কিশোৰীগৰাকীক উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে শ্বাহিদ আহমেদ নামৰ দুৰ্বৃত্তটোক প্ৰধানমন্ত্ৰীৰ আগমনৰ সময়ত নৌকা কলা পতাকা আঁৰিলে বীৰ লাচিত সেনা অসমে ৰংঘৰৰ সন্মুখত আৰু দিখৌ দলঙৰ ওপৰত কলা পতাকা আঁৰি প্ৰতিবাদ সাব্যস্ত কৰে বীৰ লাচিত সেনাই প্ৰচাৰত নামিছে গুৱাহাটী সমষ্টিৰ মনোনীত প্ৰাৰ্থী বিজুলী কলিতা মেধি ক্ষেত্ৰীয় ঐতিহাসিক মা কামাখ্যা দেৱালয়ত সেৱা লৈ বজালে নিৰ্বাচনী ৰণতংকা বিজুলী কলিতা মেধিয়ে ডিমৰীয়া নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ললে যমুনামুখত ড্ৰাগছসহ আটক এটা সৰবৰাহকাৰী ধৃত ড্ৰাগছ পেডেলাৰটো যমুনামুখৰ বৰজাৰী মাজগাঁৱৰ পৰা মইনুদ্দিন ধৃত সৰবৰাহকাৰীটোৰ পৰা জব্দ হৈছে 2 লাখ টকাৰ ড্ৰাগছ শিৱৰাত্ৰি ৰঙাপাৰাৰ শিৱ মন্দিৰ প্ৰাংগণত ভক্তপ্ৰাণ ৰাইজৰ ভিৰ পবিত্ৰ দিনটোত ধূপ ধূনা জ্বলাই মহাদেৱক দিৱক পূজা অৰ্চনা কৰিলে ভক্তপ্ৰাণ ৰাইজে ভক্তপ্ৰাণ ৰাইজৰ যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে মন্দিৰ কৰ্তৃপক্ষই ব্যৱস্থাও গ্ৰহণ কৰিলে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব বাছনিক লৈ মহানগৰীৰ আমবাৰীত অনুষ্ঠিত হৈছে বৈঠক আৱেগিক হৈ পৰিল বৰপেটা সমষ্টিৰ সম্ভাব্য প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কাইলৈ ঘোষণা হ'ব অগপৰ 2 সমষ্টি প্ৰাৰ্থী উল্লেখযোগ্য যে বৰপেটাত ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত আছে যদিও লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব আগবঢ়ালে অনিচ্ছুক ফণীভূষণ চৌধুৰীয়ে বিধায়কজনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে অগপ কৰ্মীসকলে ডিমা হাছাৰ 28 বাৰীত শোকাবহ পথ দুৰ্ঘটনা দুৰ্ঘটনা নিহত হৈছে 2 কণমানি ছাত্ৰী নিহত নাইচিন্দ্ৰী লামবাইটিছা আৰু ডেপিলিছাট হোছেন এখন তীব্ৰপিকী মাৰুতি এক্সলেখৰ বাহনে পিছফালৰ পৰা মহতিয়াই নি আছে দুয়োগৰাকী কণমানিক নিহত দুয়োগৰাকী হামৰি সৰস্বতী বিদ্যালয়ৰ ছাত্ৰী পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ বাবে বিদ্যালয়লৈ গৈ আছিল দুয়োগৰাকী ছাত্ৰী আৰু ছাত্ৰী দুগৰাকী নাৰ্চাৰী আৰু ক্লাছ 2ত অধ্যয়নৰত আছিল আৰক্ষী জালত পৰিছে দুৰ্ঘটনা সংঘটিত কৰা গাড়ীখনৰ চালক বৃহত্তৰ নয়দাত ভয়ংকৰ ঘটনা খাদ্যত বিষক্ৰিয়া হৈ চিকিৎসাধীন হৈ আছে 74জন শিক্ষাৰ্থী মহাশিৱৰাত্ৰি প্ৰসাদ খাই অসুস্থ হৈ পৰা ছাত্ৰ ছাত্ৰীসকল
মূৰ পেটৰ বিষত আক্ৰান্ত হৈ পৰে ছাত্ৰ-ছাত্ৰীসকল নয়টাৰ কেবাখনো হস্পিটেলত চিকিৎসাধীন হৈ আছে শিক্ষাৰ্থীসকল কোকৰাজাৰ আৰু দৰং উদালগুৰি সমষ্টিত প্ৰাৰ্থী দিব বিপিএফে ঘোষণা বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ দুইটা সমষ্টিতে বিপিএফ জয়ী হ'ব বুলি দাবী কৰে হাগ্ৰামা মহিলাৰীয়ে এবাৰ লোকসভা নিৰ্বাচনত বিপিএফে কোনো ৰাজনৈতিক দলৰ লগত মিত্ৰতা নকৰে অকল এবাৰ লোককৰাজাৰ আৰু দৰং উদালগুৰিৰ বিপিএফে কৰিব প্ৰতিদ্বন্দ্বিতা এই ঘোষণা বিপিএফৰ উপসভাপতি তথা প্ৰাক্তন উপমুখ্য কাৰ্যবাহী সদস্য খাম্পা বৰগোহাঁই ধুবুৰীত মই বাঘ বাঘ বাঘে বাঘৰ কাৰণে ৰখিবলৈ টিকিব নোৱাৰিব ধুবুৰীত সেয়েহে ৰকিবুল হুছেইনে জংঘলত আহি সোমাব লাগিব পিছে জংঘলত আহিলেও বাঘে খাই শেষ কৰিব বুলি কটাক্ষ কৰে পদৰ্তী নাজমলে লোকসভা নিৰ্বাচনৰ পূৰ্বে কৰিমগঞ্জ জিলাত কংগ্ৰেছীসকলৰ মাজত তীব্ৰ মতানৈক্য এইবাৰ ক্ষুব্ধ কংগ্ৰেছ কৰ্মীয়ে তলা ওলমালে কৰিমগঞ্জ জিলা কংগ্ৰেছৰ কাৰ্যালয়ত তলা লগাই দিয়াৰ পূৰ্বে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ইন্দিৰা ভৱনৰ ভিতৰত কাইলৈ বিজেপি কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক চূড়ান্ত কৰিব দ্বিতীয়খন প্ৰাৰ্থী তালিকা সোমবাৰে প্ৰকাশ কৰিব দ্বিতীয়খন প্ৰাৰ্থী তালিকা কেইবাখনো ৰাজ্যত কাইলৈ চূড়ান্ত কৰিব দলৰ প্ৰাৰ্থী 2 মাৰ্চত বিজেপিয়ে প্ৰকাশ কৰিছিল 195জনীয়া প্ৰাৰ্থী তালিকা যৌথ বিৰোধী মঞ্চক এটা অমাংগলিক এলায়েন্স আখ্যা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিৰোধীৰ কোনো ৰোডমেপ একশ্যন প্লেন নাই বুলি কটাক্ষ প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানৰ পাছতে আকৌ ধুমুহা অহাৰ ইংগিত সভাপতি ভৱেশ কলিতাৰ জুবিন গাৰ্গে নাগৰিকত্ব সংশোধনী বিধেয়ক আইন সন্দৰ্ভত কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া ভৱেশ কলিতাৰ দেশৰ আইনৰ ওপৰত আদালতৰ বাহিৰে হস্তক্ষেপ কৰাৰ কাৰো অধিকাৰ নাই বুলি দৃঢ় মত ভৱেশ কলিতাৰ কা কাৰ্যকৰী হ'বই বুলি স্পষ্টকৈ ঘোষণা বৰপেটা সমষ্টিত অসম জাতীয় পৰিষদৰ দুলু আহমেদৰ প্ৰতিদ্বন্দ্বিতাক লৈ মুখ খুলিলে সভাপতি লুৰিণজ্যোতি গগৈয়ে টিকেটক লৈ সেই সিদ্ধান্ত বিৰোধী ঐক্যমঞ্চৰ ভিতৰত লোৱা হ'ব বুলি ঘোষণা লুৰিণৰ যোৰহাটত কাক টিকেট দিয়ে কংগ্ৰেছে সেয়া সিদ্ধান্ত ল'ব বুলি কৰে মন্তব্য আগন্তুক লোকসভা নিৰ্বাচনক লৈ কঁকালত টঙালি বান্ধিছে বিপিএফ দলে দৰং ওদালগুৰি লোকসভাত নিজাকৈ নিৰ্বাচন খেলিবলৈ সাজু বিপিএফে এই মন্তব্য বিধায়ক চৰণ বড়োৰ ইউ পি পি এলৰ ভোট গ্ৰহণৰ বিপিএফে লাভ কৰিব বুলিও কৰে দাবী নতুন দৰং ওদালগুৰি সমষ্টিত আমাৰ ভোট বেছি হৈছে আমি যোৱা 5 বছৰত মংগলদৈ লোকসভা সমষ্টিত কি কৰিলে তাৰ বিচাৰ কৰিম বিপিএফৰ সৈতে আমাৰ মিত্ৰতা নহয় এই মন্তব্য কৰিলে দৰং জিলা কংগ্ৰেছৰ সভাপতি মাধৱ ৰাজপক্ষে আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ